শূন্যতাৰ দূৰত্ব। দূৰত্বই মানুহক সুৰক্ষিত কৰে, দূৰত্বই মানুহক বিচ্ছিন্নও কৰে। তোমাৰ আৰু মোৰ মাজৰ দূৰত্ব যদি সঠিক হলহেঁতেন, হয়তো আমি কোনো কালে বিচ্ছিন্ন নহলোহেঁতেন। মেঘ কেতিয়াবা আঁতৰি যায়, মেঘ কেতিয়াবা চাপি আহে, অথচ আকাশৰ সৈতে মেঘ বিচ্ছিন্ন নহয় কাহানিও। তুমি আৰু মই ভবা কথাবোৰ যদি একেই হলহেঁতেন, হয়তো দীৰ্ঘ শ্বাসৰ নদীখনেৰে আমি উজাই ভটিয়াই নাথাকিলোহেঁতেন। মই জানো, অৰণ্য ব্যাকুল চৰাইবোৰে সেউজীয়া বিচাৰি বহু দূৰ অতিক্ৰমি গুচি যাব পাৰে, আকৌ যোৱা বাটে উভতি আহিব পাৰে আপোন বাহলৈ। মই জানো, দূৰত্বই নদীক সাগৰৰ পৰা আঁতৰাই ৰাখিব নোৱাৰে। বহু দূৰ অতিক্ৰমি নদী নিশ্চিহ্ন হৈ সাগৰৰ বুকুত। যিদৰে দূৰত্বই সময়ক জীৱনৰ পৰা বিচ্ছিন্ন কৰিব নোৱাৰে, মাথো দুখ অথবা সুখৰ সীমা বান্ধি ইতিহাসক সাক্ষী কৰি সময় সলনি হয়। মই জানো, যিমান শূন্য এই চহৰ, তাতোতকৈ বেছি শূন্যতা আছিল তেজীমলাৰ বুকুত। যিমান নিৰ্জন এই দুপৰ, তাতোতকৈ বেছি নিৰ্জনতা আছিল চম্পাৱতীৰ দুপৰ। শূন্যতাত ডুবি থাকিয়েই মই অৱগাহন কৰিব খোজো ৰান্ধনীশালত জুই জ্বলাব নোৱাৰা কোনোবা অসহায় মাতৃৰ উত্তপ্ত চকুৰ লোতকত। মই অৱগাহন কৰিব খোজো দিন হাজিৰাৰ হিচাপ মিলাব নোৱাৰি উজাগৰে থকা কোনোবা পিতৃৰ ঘামৰ টোপালত। এনেদৰেই মই খুচৰি ফুৰিছো জীৱনৰ অৰ্থ। শূন্যতাই কোনো কালে নামানে দূৰত্ব। মই কমাই আনিব খোজো তেওঁৰ সৈতে মোৰ দূৰত্ব, আৰু ক্ৰমে ক্ৰমে তোমাৰ সৈতে বাঢ়ি যোৱা দূৰত্বই মোৰ সময়বোৰ কৰি তুলিছে প্ৰিয়ৰ পৰা প্ৰিয়তৰ। শূন্যতাত অভ্যস্ত হোৱা মোৰ মন নিৰ্জনতাৰ বিলাসত মত্ত হৈ পৰিছে। অতদিনে তোমাৰ নামত সাঁচি ৰখা দীৰ্ঘশ্বাসে মোক যেন কাণে কাণে কৈ গল, অপূৰ্ণতাই অৱশিষ্ট জীৱন, পুৰি পুৰি উজ্জ্বল হোৱা সোণৰ বৰণ।